ইচ কি হ'ব বাৰু এনেকৈ খালে সিমান পানী এঘৰ ওপৰত পোৱাবোৰহে দিগদাৰ হৈছে আকৌ গছ পূৰা পৰি মেলি শেষ সেইফালে ৰাস্তা ব্লক ইমান ডাঙৰ গছজোপা যে পৰিলে ক'বলৈ নাই মানে আৰু সেইফালে এজোপা চাওক ইমান ডাঙৰ এইজোপা এজোপা শেহতীয়া বডৰ চিলা পাইছ হাত লাগিছে হাত বৰ বেয়াকৈ হাত লাগিলে গোটেই গাঁওখন শুৱাই পেলালে শুৱাই পেলালে বৰ তামোল গছ সৰি আহি ক'ত লাগি আছে চাওকচোন কাৰেণ্টত লাগি আছে এই জোপা ভাঙি আহি ইয়াৰ পালেহি আজি গোটেই মানুহখন অপি পি পাৰপৰা ঘূৰিয়ে ফুৰিছে যে চবে মানে অকল গানখনে চাই ফুৰিছে ন চব একে চবতে আমাৰ ফালে কৈছে আকৌ আমাৰ ঘৰত গোটেই পৰি আছে বুলি কৈছে আকৌ কত যায় অঁ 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 চবেই চাবলৈ ঘূৰি ফুৰিছে আকৌ আজি তাকে ইমান পানীটো বানপানীয়ে ঘৰৰ ওপৰত পোৱাবোৰহে দিগদাৰ হৈছে আকৌ সেইটো কোনটো ঘৰ আছিলে অঁ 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 পৰ্টিং ক'ৰ্ট পালেগৈ ঠিকেই নাই একদম আগৰ দিনৰ মেচানৰ দেখিব পাইছোঁ আজি এনেকুৱা পানী হৈ গৈছে গোটেই ৰাস্তাত মানুহে আজি চবে অকল সেই গছ গছনি চোৱাই এই মেচানীখন যদি চফা কৰা নহয় তেতিয়াহ'লে আজি পানী বহুত ওপৰলৈ উঠাৰ সম্ভাৱনা আছে সেইকাৰণে এই দাদাকেইজনে চাফা কৰাত লাগি আছে কি আমাৰ নামঘৰ নামঘৰ কাষত পূৰা ৰাস্তা ব্লক এইফালে মানে গাড়ী অহাৰ কোনো চান্সেই নাই আৰু বাইক হ'লে মানে জেন তেন কৰি পাৰিব আৰু পানী কেনেকুৱা উঠিছে আৰু দেই আৰু অকণমান হ'লে মানে ভিতৰতে সোমাবগৈ আৰু পিছে গোটেই ৰাস্তা ব্লক অকল বৰকোৱাটো পাৰিছোঁ বাৰু এইফালে চাওকচোন ঘৰ ভাঙি অৱস্থা বেয়া আৰু যাব নোৱাৰোঁ আপোনালোকক দেখাব নাপা ঘূৰি যাওঁ আৰু এইফালে ৰাস্তাত পূৰা পানী হৈ গ'ল মানে মেচানৈখন পৰা যাব পৰা ডাঙৰ ৰাস্তা নাই সেইকাৰণে পানী ফুল হৈ গৈছে সোনকালে চাফা কৰি দিলে ভাল হয় আৰু বেয়াকৈ গছ পৰি আছে কি হ'ব কেতিয়া কথা পাতি গোটেই গাঁওখন চাই দিলোঁ মানে সঁচাকৈ বহুত দুখ লগাৰ কথা হৈ আছে আজি আমাৰ গাঁওখন গোটেই গাঁওখন একেবাৰে মুকলি কৰি পেলালে ইমান যাম কি হ'ব বাৰু এনেকৈ হ'লে চাওকচোন এজোপা গছ ভাঙিলেই ইমান দুখ লাগি যায় এনেকুৱা যদি গোটেই গাঁওখনে যদি এনেকৈ ওঘল খাই থাকিবলৈ হয় এক দুই তিনি চাৰি পাঁচ ছয় এটা লাইনতে ছজোপা গছ এনেকৈ উঘল খাই আছে ইমান ডাঙৰ ডাঙৰ গছবোৰ চাওকচোন কি যে দিন আহিলে অ' লাভ ধুমুহা দিয়ে সেইখিনি সময়তে এনেকুৱা হৈ পোৱা নাই গাঁওখনৰ মানে যিমানে আগলৈ গৈ আছোঁ সিমানে ডেঞ্জাৰ মানে দেখি দেখি গৈ আছোঁ মানে দেখি আজি সঁচাকৈ মূৰটো ঘূৰাই গ'লগৈ আৰু জীৱনত কেতিয়াও এনেকুৱা পৰিৱেশ মানে দেখিয়ে পোৱা নাছিলোঁ এনে বতাহ ধুমুহা এজোপা দুজোপা তামোল গছ ভাঙে আৰু সিমানতে সমাপ্ত কিন্তু এনেকুৱা কিন্তু জীৱনত প্ৰথমবাৰ দেখিলোঁ দেই ক'বলৈ ভাষা নাই মানে এনেকুৱা অৱস্থা হৈ গ'ল আমাৰ গাঁওখন গছ কি ক'ম আৰু চবেই অকল গাঁওখনে আজি ঘূৰি ফুৰিছে মানে ওচৰৰ যিখিনি আছে বজাৰৰ হওক বা টোপনি হওক সেই চাইডত না খুৱাওঁ এতিয়ালৈকে যিখিনি গম পাইছোঁ মানে অকল আমাৰ অসমীয়া গাঁওখনেই হ'ল কি ক'ব বেদাক বুলি ক'ব দুখৰ কথা দিন বেয়া আছিলে চাগে সেইকাৰণে অকল আমাৰ গাঁওখনে পালে বেয়া ধুলে কিন্তু দেই নাপায় কিন্তু এনেকুৱা কৰিবলৈ বেলেগৰ কাৰণে তাৰ কোপত থাকে আমাৰ পকা ৰাস্তাত এনেই থাকে চব পকা ৰাস্তাত পৰি থাকিবলগীয়া এনেকুৱা অৱস্থা হৈছে কিমান দিনলৈ গ'ল গ'ল আৰু